everyone, good morning. This is me. My name is Amarjyoti Dutta. Namaskar, my name is Amarjyoti Dutta. Apnaloko mor anata blog holoi swagatam janaisu. Apnaloko khobor kenoka nischoy bhal aru bhal thokai moi kamona korisu. Je okol notun loke mor ei video tu prothom bar babe sabo ba saise teloko most welcome janaisu aru je okol mor video tu sai bhal pai ba upobhog kori bhal pai jene apnalok dhonnobad janaisu. আপোনালোকে যদি মোৰ এই YouTube চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে সাবস্ক্রাইব কৰি লওক লগতে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব বেল আইকনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নটিফিকেশ্যন যাব মই যেতিয়া ভিডিওটো আপলোড কৰো আৰু প্ৰথমে উপভোগ কৰিব পাৰিব তো আজি মই ভাবিলোঁ ভিডিওটো বনাম কাৰণ আপোনালোকক কৈছোঁ মই ইউটিউবত টি ফৰ্ম বুলি সেইবাবে মই এটা ভিডিঅ' বনাম ভিডিঅ'টো হৈছে আৰ্ট বা স্কেচিং কৰা স্কেচ কৰা মই স্কেচ বা আৰ্ট কৰি ভাল পাওঁ সেইবাবে আজি ভিডিঅ' সৰু ভিডিঅ' বা ফিট তেনেকুৱা টাইপৰ ভিডিঅ' এটা বনাওঁ তো বলো ভিডিঅ'টো বনোৱাৰ আগত প্ৰথমে মই স্কেচ কেনেকুৱা কৰোঁ সেইটো দেখুৱাই লওঁ দেখুৱাই লওঁ মানে মই মানে ভাল নকৰোঁ তেওঁ পাৰফেক্ট নহয় তাৰপিছত সৰু সুৰাকৈ আঁকোঁ তো ফাৰ্ষ্টত দেখুৱাই লওঁ তো চ' প্ৰথমটো হৈছে এইটো জুবিন দা নিশ্চয় দিব পাৰিছে তো এই ইমানেই আঁকোঁ তাকে ভাল নাকোঁ ছেকেণ্ডটো হৈছে ভূপেন হাজৰিকা নাজানো কেনেকুৱা ফিচাৰটো থাকিছিলোঁ এইটো হৈছে মোৰ ভাগিনটো এইটো মোৰ ফেভৰেট হয় আইৰণ মেন চবে চিনি পাতিব পাৰিছে সেইটো এটা সেইটো কেনেকুৱা চমা কম নাপাওঁ তাৰপিছত বিৰাট কোহলি এইটো শিৱৰাত্ৰিৰ দিনাখনি আঁকিছিলোঁ মই তো মহাদেৱ এইটো হৈছে ৰণাল্ডো ক্ৰিষ্টিয়ানো ৰণাল্ডো কাৰণ আনকমপ্লিট হৈছে তো এইটো কমপ্লিট কৰিব লাগিব যিটো স্কেটছ কৰিম সেইটো হৈছে টম হলেণ্ড স্পাইডাৰ নাম বুলি জনা মই তেওঁ তো তেওঁৰ ফটোখন ইয়াত বা আপোনালোকক দেখুৱাই দিম তারপর আমার এক্সট্রা ফোন নাই এভাবে আমি ইয়াতে সাইড আপ করবার দেখে তো ভিডিওটা বলত আরম্ভ করুন Hold me close till I get up Time is barely on our side I don't wanna waste what's left The storms we chase are leading us And love is all we'll ever trust আঁকিছিলোঁ ৰাতিপুৱাই তো ৰাতিপুৱাৰ পৰা এতিয়া ৰাতি হ'ল ৰাতি 12টা বাজি হ'ল তো বহুত কষ্ট কৰিছোঁ ফটোখন কেনেকুৱা হৈছে নাজানো আপোনালোকে যদি ভাল লাগে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰিব তো বহুত কষ্ট কৰিছোঁ আৰু আপোনালোকে ভাবিছোঁ ভাল পাব তো আৰ্ট কেনেকুৱা বা কেনেকুৱা হৈছে সেইটো আপোনালোকে কমেণ্টৰ নিশ্চয় জনাব তো মোৰ আগৰ যি ভিডিঅ'টোত মই তাত কৈছিলোঁ যে মই তাত শ্বৰ্ট আউট দিম বুলি তো সেইবাবে যিসকলে মোক কমেণ্ট কৰিছিলে তেওঁলোকৰ নামকেইটা মই আগে পিছে কৈ লওঁ তো তো ফাৰ্ষ্ট নামটো হৈছে উৎপল হেমব্ৰম তাৰপৰা বুলবুল ভাই তেওঁ দিছিলে মজা মজা আগুৱাই ধন্যবাদ তাৰপৰা দীপা গগৈ অনামিকা ৰয় জয়ন্ত গগৈ তেওঁ দিছে কংগ্ৰেছনো বহুত থেংক ইউ তাৰপৰা ৰেভেল চেৰো গেমিঙে দিছে তাৰপৰা লাষ্টত দলৈ দিছে এই সাতজনে মোক দিছিলে আপোনালোকক ধন্যবাদ জনাইছোঁ মই বহুত বহুত ভাল লাগিলে আপোনালোকৰ কমেণ্টবোৰ চাই তাৰে মই দুটা নাম কৈছোঁ যি দুজন আছে বুলবুল ভাই তেওঁ ইউটিউবত একাউণ্ট আছে ভাই আৰু জয়ন্ত ব্লগছ তেওঁ একাউণ্ট আছে সেইবাবে তেওঁলোকে দিছে তো আপোনালোকক ধন্যবাদ জনাইছোঁ আপোনালোকে এনেদৰে মোক মৰম নীতি যাব তো এইবাৰ যি আৰ্ট অফ ব্লগটো হৈছে মোক কেনেকুৱা হৈছে বা যিসকল লোকে মোক তাত কমেণ্ট দিব মই তেওঁলোকক শ্বৰ্ট আউট দিম আৰু কমেণ্ট দিব তো আজি স্কেটছৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব নহ'লে ভাল লাগিলে গম পাই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু আপোনালোকে শ্বেয়াৰ কৰা ছাবস্ক্ৰাইব কৰিব লগতে আপোনালোকৰ আৰ্ট লাভাৰ যিয়ে স্কেটছ কৰিব ছবি আঁকি ভাল ভাল পায় তেওঁলোকেতো চাব লগতে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ
সাবস্ক্রাইবার দ্বারা মই উন্নতি আগবাই যাম তো হে হলি।